Rahul Gandhir Botodrua Jatrat Prokhakhanar Badha, Tini Bajar Purbe Botodruat Probekhot Badha Arukhir. Dhingetot Arukhira Bag Bitondar Rahul Gandhir. Dhingetote Abodho, Congress Niyajanatar Dol. Botodrua Hongjogi Hokolu Poth Bondhokur Dise, Nogao Prokhakhane. Tini Bajar Pisothe Botodrualoi Ahiboloi Rahul Gandhi Ahwan Janaisil Than Porichalona Komitiye. Jarbabe, Dekhibole Poa Goise Itimodhye. বটদ্রুয়া সংযোগী সকলো পথ বন্ধ কৰি দিয়া হৈছে আৰু ঢিংগেটত বৰ্তমান ৰাহুল গান্ধী সহ সেই ন্যায় যাত্ৰাৰ প্ৰতিনিধিসকল আৱদ্ধ হৈ পৰিছে ৰাহুল গান্ধীৰ পিছতে আমি আপোনালোকক দেখুৱাইছো ইয়া গৌৰৱ গগৈ সাংসদ গৌৰৱ গগৈ তেখেতে সংগ প্ৰদান কৰিছিল আৰু এই গুটেই ভাৰত জৰো ন্যায় যাত্ৰাৰ দলটুক আজি ঢিংগেটৰ সন্মুখত আৰক্ষী আৱদ্ধ কৰিছে তেওঁলোকক কোনো কাৰণত আগুৱাই আহিবলৈ দিয়া নাই আজি যেতিয়া ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব গতিকে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সেই সময়ছোৱাত কালি মুখ্যমন্ত্ৰী গৰাকী আহ্বান জনাইছিল যে ৰাহুল গান্ধী বটদ্ৰুৱা থানালৈ আহিব নালাগে অন্ততঃ 2 বজাৰ কি পিছত তেওঁ বটদ্ৰুৱা থানালৈ আহক আৰু তাৰ পিছতে থান পৰিচালনা কমিটিয়ে তেওঁক 3 বজাৰ পিছত আহিবলৈ আহ্বান জনাইছিল কিন্তু সেই আহ্বান নামানি তেওঁ আজি পুৱাৰ ভাগতেই তেওঁৰজি ভাৰত জৰো ন্যায় যাত্ৰা কিয়া বটদ্ৰুৱা অভিমুখে ৰাওনা হৈছিল আৰু তেতিয়াই ঢিংগেটত আৰক্ষীৰ জোৱানসকলে ৰাহুল গান্ধীক বাধা প্ৰদান কৰিছে এ আমি আপোনালোকক দেখুৱাইছো সেই পৰিবেশ আৰু তাৰ পিছতে বাগ বিতণ্ডা হৈছে আৰক্ষী জোৱানসকলৰ হৈতে ৰাহুল গান্ধী সহ সেই ন্যায় যাত্ৰাৰ দলটোৰ আৰু বৰ্তমান সকলোবোৰ বটদ্ৰুৱা সংযোগী পথ বন্ধ কৰি দিছে নগাঁও প্ৰশাসন पूरे देश की नजरें आप पर हैं।